নমস্কাৰ মই নৱশ্যে এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ জি টি আৰু পি জি টি পোষ্টৰ যি এডভাৰটাইজমেণ্ট পোৱা হৈছিল আপোনালোকে নিশ্চয় জানে সেই এডভাৰটাইজমেণ্টৰ পিছতেই যিহেতু প'ৰ্টেল মুকলি কৰা নাই যে অনলাইন আবেদন প্ৰক্ৰিয়া কেতিয়া আৰম্ভ হ'ব সেই সম্পৰ্কে বহুতে জানিব বিচাৰে কাৰণ ইতিমধ্যে একাংশ প্ৰাৰ্থীয়ে প্ৰিপেৰেশ্যন কৰি আছে জি টি পি জি টি পোষ্টৰ কাৰণে আৰু ইতিমধ্যে আপোনালোকে এটা খবৰ লাভ কৰিছে যে পুনৰ মেথছ টিচাৰ কাৰণে এহেজাৰ সাতশ ছয়ষষ্ঠিটা প'ষ্ট যিটো ইনক্ৰিজ কৰিছে মেথছ টিচাৰৰ কাৰণে গতিকে সেই প'ষ্টখিনি জি টি পি জি টি প'ষ্টৰ লগত এড কৰি দিব ট'টেল প'ষ্ট হ'বগৈ আপোনাৰ ন হাজাৰ পোন্ধৰটা পোষ্ট গতিকে ন হাজাৰ পোন্ধৰটা পোষ্টৰ এগেইনষ্টত যিটো পৰীক্ষা অনুষ্ঠিত কৰিব আৰু এই পৰীক্ষাটো কেতিয়া অনুষ্ঠিত হ'ব সেই সম্পৰ্কে সকলোৱে জানিব বিচাৰে কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে জি টি পি জি টি পষ্টৰ কাৰণে যিসকল প্ৰাৰ্থীয়ে বি এড কৰিছে তেওঁলোকে যিহেতু এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব যিসকলে বি এড কমপ্লিট কৰা নাই তেওঁলোকে অৱতীৰ্ণ হ'ব নোৱাৰিব কাৰণ ইতিমধ্যে এডভাৰ্টাইজমেণ্টতে উল্লেখ আছে যে এটা প'ষ্টৰ এগেইনষ্টত এগৰাকী প্ৰাৰ্থীয়ে উত্তীৰ্ণ কৰাব মানে ওৱান ইজ টু ওৱান অনুপাতত থাকিব গতিকে তাৰ কাৰণে ইতিমধ্যে চিলেবাছটো ঘোষণা কৰিছে কি কি আহিব সেই সম্পৰ্কে মই আপোনালোকক জনাই ল'ব বিচাৰিছোঁ আহিব আপোনালোকৰ চিলেবাছটো যিসকলে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে কাৰণ পৰীক্ষালে বেছিদিন আপুনি সময় নাপাব যদিহে অক্টোবৰ নৱেম্বৰ মাহত আবেদন প্ৰক্ৰিয়া আৰম্ভ হয় তেতিয়াহ'লে আপোনালোকে ধৰি লওক ফেব্ৰুৱাৰী মানত পৰীক্ষাটো অনুষ্ঠিত কৰিব অক্টোবৰৰ পৰা ফেব্ৰুৱাৰীলৈকে আপোনালোকে বেছি সময় নাপাব গতিকে এই সময়ছোৱাত আপোনালোকে এটা ডাঙৰ চিলেবাছ কমপ্লিট কৰিব লাগিব কি কি আছে চিলেবাছৰ ভিতৰত মই আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ ইয়াত আছে এবাউট আছাম এণ্ড ইটছ পিপল মানে অসমৰ যিসকল ধৰক এতিয়া শংকৰদেৱৰ বিষয়ে মাধৱদেৱৰ বিষয়ে এনেকুৱা ধৰণৰ যিসকল মহাপুৰুষ আছে যিসকল বিশিষ্ট লেখক আছে গল্পকাৰ ঔপন্যাসিক যিসকল আছে তেওঁলোকৰ সম্পৰ্কে আপোনালোকে জনাতো অতি দৰকাৰী কাৰণ সেই ধৰণৰ প্ৰশ্ন কিছুমান আহিব লগতে আছাম হিষ্ট্ৰীৰ বহুখিনি কুৱেশ্যন ইয়াত এড হৈ থাকিব মানে ইয়াত আছাম হিষ্ট্ৰি বুলি কোৱা নাই কৈছে যে এবাউট আছাম এণ্ড ইটছ পিপল সেই বুলিয়েই ইয়াত উল্লেখ কৰিছে আছাম হিষ্ট্ৰীৰ ওপৰত সম্পূৰ্ণ নলেজ থাকিব লাগিব তাত ফিফটি মাৰ্কছ যিহেতু আছে আৰু লগতে আছে পেডাগজি পেডাগজিখিনি আপোনালোকে জানেই কোনবিলাক প্ৰশ্ন আহিব পাৰে যথেষ্ট মাৰ্কছ আছে পেডাগজিৰ কাৰণে গতিকে পেদাগজিখিনি জানিবই লাগিব আপোনালোকে যিসকলে এল পি ইউ পি টেটৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে সেইখিনি জানে ভালকৈ সেই তাৰপৰাই যিটো কুৱেশ্যনসমূহ আহিব অলপ ইয়াত যেনিবা অলপ ষ্টেণ্ডাৰ্ড লেভেল হয়তো আহিব পাৰে আগতকৈ ডেভলপ কৰিব মানে আপোনালোকে এন ই পি সম্পৰ্কে বহুখিনি কথা জানিব লাগিব তাৰ ওপৰত যিহেতু বহুখিনি কুৱেশ্যন আহিব সেই সম্পৰ্কে আমি ভিডিঅ' প্ৰস্তুত কৰিম যিখিনি ভিডিঅ' অতি ইম্পৰ্টেণ্ট হয় সেইখিনি ভিডিঅ' আমি প্ৰস্তুত কৰিম আমাৰ চেনেলৰ যোগেদি সেইখিনি খুব সোনকালে আমি আৰম্ভ কৰিম বুলি ভাবিছোঁ আৰু লগতে ইয়াত আহিব জেনেৰেল ইংলিছ তাত আহিব থাৰ্টি মাৰ্কছ জেনেৰেল ইংলিছ মানে কোনবিলাক আহিব আপোনালোকে নিশ্চয় জানে আপোনালোকে যিহেতু পূৰ্বতে যিসকল টেট পৰীক্ষাত বহিছিলে যিসকল হাইস্কুল টেটত বহিছিলে তেওঁলোকে ভালকৈ জানে গতিকে তেওঁলোকে সেইখিনি চিলেবাছ আগৰ যিখিনি চিলেবাছ আছিলে সেইখিনি আপোনালোকে ফ্ল' কৰিব আগৰ যিটো হাইস্কুল ডেট হৈ গৈছিল সেই হাইস্কুল ডেটৰ চিলেবাছখিনি হয়তো আপোনাৰ ওচৰত আছে যদি আপোনাৰ ওচৰত নাই তেতিয়াহ'লে আপোনালোকে ইউটিউবত চালেই হ'ল ছাৰ্চ কৰিলে পাই যাব আৰু কিতাপ কি কি পঢ়িব লাগিব আপোনালোকে সেই কথাবিলাক নিশ্চয় জানে আগৰ কিতাপ যদি আছে সেইখিনিও চাব পাৰিব আপোনালোকে নতুনকৈ কিতাপ যিহেতু এতিয়া ওলাব সেই কিতাপসমূহ আপোনালোকে সংগ্ৰহ কৰিব বিশেষকৈ আছাম হিষ্ট্ৰি চাবই লাগিব আপোনালোকে তাৰ কাৰণে আপোনালোকে আছাম ইয়েৰ বুকখন আপোনালোকে ল'ব পাৰে আৰু লগতে বাকী যিসমূহ কিতাপ আপোনালোকে ধৰক অসমৰ বিষয়ে যদি কিবা কিতাপ আছে সেইসমূহ কিতাপ আপোনালোকে চাব পাৰিব কাৰণ এতিয়া অকল সেইখিনিয়ে চালে নহ'বগৈ কিছুমান এতিয়া আঁচনি আহি আছে নতুনকৈ সেই আঁচনি সম্পৰ্কে আপোনালোকে জানিব লাগিব অসম চৰকাৰৰ যিসমূহ আঁচনি আছে সেই আঁচনি সম্পৰ্কে আপোনালোকে ভালকৈ মানে জ্ঞানখিনি আয়ত্ব কৰিব লাগিব কাৰণ তাৰ ওপৰত বহুখিনি কুৱেশ্যন থাকিব আৰু লগতে আছে জি কে এণ্ড কাৰেণ্ট এফেয়াৰ্ছ জি কে আৰু কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে টেন মাৰ্কছ এটা আহিব জি কে মানে আপোনালোকে জানিবই এইখিনি জি কে হয়তো ইণ্ডিয়ান হিষ্ট্ৰীও সুধি দিব পাৰে কাৰেণ্ট এফেয়াৰ্চ বৰ্তমান খেলৰ সম্পৰ্কত বহুখিনি প্ৰশ্ন যিহেতু আহিছে এডেৰি তেনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান আহিব গতিকে তাৰপৰা আপোনালোকে দহ নম্বৰত আশা কৰিব পাৰে মানে আপোনালোকে গোটেইখিনি কথা জানিব লাগিব দহ নম্বৰ কাৰণে আপোনালোকে ইণ্ডিয়ান হিষ্ট্ৰীয়ে হওক খেলৰ সম্পৰ্কে হওক বাকী ৱৰ্ল্ড হিষ্ট্ৰিও হয়তো আহিব পাৰে ক'ব নোৱাৰি কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে এডেৰী যিখিনি প্ৰশ্ন আহিছিলে সেই তেনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা আছে গতিকে দহ নম্বৰ তেনেকুৱা ধৰণৰ ধৰি থওক আপোনালোকে মানে অসম্ভৱ প্ৰশ্ন কিছুমান সুধি দিব পাৰে কাৰণ সেইটোৱেই কি হ'ব এটা ডাঙৰ কম্পিটিশ্যন হ'ব কাৰণ যথেষ্ট প্ৰাৰ্থী থাকিব গতিকে যিহেতু ওৱান ইছ টু ওৱান অনুপাতত যিহেতু প্ৰাৰ্থী উত্তীৰ্ণ কৰাব গতিকে কম্পিটিশ্যন হেভি হ'ব তাৰ কাৰণে প্ৰিপেৰেশ্যন আপোনালোকে এতিয়াৰ পৰাই কৰিব লাগিব আৰু লগতে এন চি চিৰ কাৰণে এন চি চি কালচাৰেল স্পৰ্টছৰ কাৰণে ফাইভ মাৰ্কছ এটা থাকিব আৰু যিসকলে আপোনালোকে পূৰ্বৰে টেটত উত্তীৰ্ণ হৈ আছিলে হাইস্কুল ডেটত তেওঁলোকৰ কাৰণে ফাইভ মাৰ্কছ এটা থাকিব ট'টেল হ'ব ওৱান ফিফটি মাৰ্কচ কিন্তু পৰীক্ষা অনুষ্ঠিত হ'ব ওৱান ফৰ্টি মাৰ্কছৰহে গতিকে যিসকলে প্ৰিপেয়েশ্যন কৰি আছে তেওঁলোকে কৰি থাকক কাৰণ বেছি সময় নাপাব গতিকে মোৰ ফালে মই এইখিনি জনাইছোঁ আপোনালোকক যদি কিবা ক'ব লগা আছে কিবা যদি জানিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত লিখিব আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ জয় অসম